চেষ্টা কৰিছো। চৰচাপৰি অঞ্চলত সাধাৰণতে ভাৰতীয় জনতা পাৰ্টিৰ অস্তিত্ব নাই বুলি কোৱা হয়, চৰচাপৰি মানুহে বিজেপিক ভোট নিদিয়ে বুলি কোৱা হয়। কিন্তু ইয়াৰ মাজতে এইবাৰ এক বিপৰীত দৃশ্য দেখিবলৈ পোৱা গৈছে মৰিগাঁৱৰ চৰ অঞ্চলত। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ ধ্বনি দি এইদৰে মৰিগাঁৱৰ চৰত থকা মুছলমান জনতা, মিয়া জনতা এইদৰে ওলাই অহা পৰিলক্ষিত হৈছে। নৰেন্দ্ৰ মোদী জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হৈছে আৰু এই দৃশ্য আজি মৰিগাঁৱৰ চৰত দেখিবলৈ পোৱা গৈছে। আমি দৃশ্যাংক দেখুৱাম, কিন্তু প্ৰথমতে আপোনালোকক জনাইছো, চৰে চৰে এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ ধ্বনি। চৰৰ মুছলমানে এইবাৰ মুখ্যমন্ত্ৰী জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হৈছে। নৰেন্দ্ৰ মোদী, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জিন্দাবাদ ধ্বনি দিছে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ধ্বনি দিয়া দেখিবলৈ পোৱা গৈছে আৰু মৰিগাঁৱৰ চৰত এইবাৰ এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে। নাঙলি চাপৰিত এই দৃশ্যাংশ আজি দেখিবলৈ পোৱা যায়, এই দৃশ্য দেখিবলৈ পোৱা গৈছে নাঙলি চাপৰি অঞ্চলত। কেইটামান মুহূৰ্তৰ পিছতে আমি আপোনালোকক সেই দৃশ্যাংশ দেখুৱাম। চৰ অঞ্চলৰ সমস্যা কেৱল বিজেপিয়েহে সমাধান কৰিব পাৰিব বুলি চৰৰ বাসিন্দাই অন কেমেৰা দাবী কৰাও পৰিলক্ষিত হৈছে। বিজেপিক সমৰ্থন কৰিব চৰ চাপৰিৰ মুছলমানে, যি সময়ত এটা ধাৰণা আছে যে চৰৰ মুছলমানে সাধাৰণতে ভাৰতীয় জনতা পাৰ্টিক বিশ্বাসত নলয় বা বিজেপিৰ কথা নকয়, সেই সময়ত হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ ধ্বনি, নৰেন্দ্ৰ মোদী জিন্দাবাদ ধ্বনি, বিজেপি জিন্দাবাদ ধ্বনি দিয়া চৰৰ মুছলমানে কৰা পৰিলক্ষিত হৈছে। কংগ্ৰেছে কিছুদিনৰ পিছতে চৰে চৰে গৈ প্ৰচাৰ চলাব আৰু তাৰ পূৰ্বে হঠাৎ মৰিগাঁৱৰ নাঙলি চাপৰি চৰত এই দৃশ্য দেখিবলৈ পোৱা গৈছে। আমি প্ৰথমটো দৃশ্যাংশ, এক্সক্লুচিভ দৃশ্যাংশ আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো। ফুল স্ক্ৰীণত এই দৃশ্য দিয়াৰ বাবে আমি আপোনালোকক অনুৰোধ কৰিছো। নৰেন্দ্ৰ মোদী জিন্দাবাদ, হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, বিশ্ব শৰ্মা জিন্দাবাদ। আৰু এই দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে, হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ আদি ধ্বনি দিয়া পৰিলক্ষিত হৈছে। চৰত এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে। এয়া মৰিগাঁৱৰ চৰৰ দৃশ্যাংশ, মৰিগাঁৱৰ চৰত এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে। চৰৰ এইসকল মুছলমানে হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হৈছে। সাধাৰণতে চৰ চাপৰি অঞ্চলত বিজেপিৰ বৰ বিশেষ অস্তিত্ব নাই বুলি কয় আৰু তেনে সময়তে এই দৃশ্য দেখিবলৈ পোৱা গৈছে। জিন্দাবাদ দি থকা ধ্বনিৰ সেই ভিডিঅ' ফুটেজটো আছে, সেই ফুটেজটো আমি আপোনালোকক দিবলৈ চেষ্টা কৰিম। মূল ফুটেজটো দিবলৈ অনুৰোধ কৰিছো, যিটো অচিৰিয় বাজি আছে আৰু এই মুহূৰ্তত মূল ফুটেজটো দেখুৱাবলৈ সক্ষম হৈছো। আমি আপোনালোকক সেই দৃশ্যাংশটো দেখুৱাইছো। এইদৰে জিন্দাবাদ ধ্বনি দিছে, চৰৰ হাজাৰ হাজাৰ মুছলমান ওলাই আহিছে নাঙলি চাপৰিত দেখিবলৈ পোৱা গৈছে। মৰিগাঁৱৰ এই দৃশ্যাংশ বিজেপি জিন্দাবাদ দিছে, হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হৈছে। চৰ চাপৰিত থকা মিয়া মুছলমানে এইবাৰ হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ ধ্বনি দিছে, নৰেন্দ্ৰ মোদী জিন্দাবাদ ধ্বনি দিছে, বিজেপি জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হৈছে। দৃশ্যাংক আপোনালোকে প্ৰত্যক্ষ কৰিছে, বিভিন্ন বয়সৰ তাত নাঙলি চাপৰি চৰৰ মৰিগাঁৱৰ আজি দৃশ্যাংশ বুলি জানিব পৰা গৈছে। কংগ্ৰেছৰ বিৰোধিতা কৰি এইসকল চৰ চাপৰিৰ মুছলমান জনতা ওলাই আহিছে। হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ ধ্বনি দি কৈছে যে একমাত্ৰ মামাইহে তেওঁলোকৰ সমস্যা সমাধান কৰিব পাৰিব, চৰ চাপৰিৰ মুছলমানৰ সমস্যা হিমন্ত বিশ্ব শৰ্মাহে সমাধান কৰিব পাৰিব বুলি উল্লেখ কৰিছে। আৰু তাৰ দৃশ্যাংক এই দৃশ্য চাওক, এয়া চৰ চাপৰিত ভাৰত মাতা কি জয় ধ্বনি দিয়া পৰিলক্ষিত হৈছে। চৰ চাপৰিৰ মুছলমানে মৰিগাঁৱৰ দৃশ্যাংশ, হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ তেওঁলোকে ধ্বনি দিছে, নৰেন্দ্ৰ মোদী জিন্দাবাদ ধ্বনি দিছে, হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হৈছে। মৰিগাঁৱৰ এয়া দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে, মৰিগাঁৱৰ নাঙলি চাপৰি চৰত আজি এই দৃশ্য দেখিবলৈ পোৱা গৈছে। কিছুদিন পিছতেই কংগ্ৰেছে চৰে চৰে গৈ প্ৰচাৰ চলাব, চৰে চৰে তেওঁলোকে যাত্ৰা কৰিব, বাগানৰ যাত্ৰা শেষ হোৱাৰ পাছতেই কংগ্ৰেছ চৰলৈ যাব। কিন্তু তাৰ পূৰ্বে হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, আছিফ নজৰ মুৰ্দাবাদ এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে। আৰু চৰৰ এইসকল মুছলমান এইদৰে একত্ৰিত হৈ বিজেপি জিন্দাবাদ, ভাৰত মাতা কি যায়, হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হৈছে। সাধাৰণতে মানুহৰ মাজত এটা বিশ্বাস আছে যে চৰ অঞ্চলত, সেই অঞ্চলবিলাকত বা চাপৰি অঞ্চলত বিজেপিৰ বৰ বিশেষ অস্তিত্ব নাই বা বিজেপিক জনতাই ভোট নিদিয়ে। কিন্তু তাৰ সম্পূৰ্ণ এখন বিপৰীত ছবি এই মুহূৰ্তত মৰিগাঁৱৰ চৰত দেখিবলৈ পোৱা গৈছে। নাঙলি চাপৰিত এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে। এইসকল পুৰুষ, মহিলা, শিশু, বৃদ্ধ সকলোৱে একত্ৰিত হৈ হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, বিজেপি জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হৈছে। চৰৰ জনতাই দাবী কৰিছে যে কংগ্ৰেছে তেওঁলোকৰ কাম দীঘলীয়া সময় ধৰি কৰা নাই, তেওঁলোকৰ পৰা ভোট লৈছে কিন্তু তেওঁলোকৰ কাম কৰি দিয়া নাই। কিন্তু তেওঁলোকে বিশ্বাস কৰে যে হিমন্ত বিশ্ব শৰ্মাই বা মামাই তেওঁলোকৰ কাম কৰি দিব আৰু সেই বিশ্বাসেৰে এইবাৰ
চৰৰ এইসকল জনতা ওলাই অহা পৰিলক্ষিত হৈছে। মৰিগাঁৱৰ নাঙলি চাপৰি আমি দৃষ্টাংগ দেখুৱাইছোঁ, চৰৰ হাজাৰ হাজাৰ মুছলমান ওলাই আহিছে, এইসকল মিয়া মুছলমান ওলাই অহা পৰিলক্ষিত হৈছে, হাতে হাতে তেওঁলোকৰ বেনাৰ পোষ্টাৰ আছে আৰু তেওঁলোকে কৈছে দীঘলীয়া সময় ধৰি তেওঁলোকৰ যি কাম হোৱা নাছিলে সেই কাম মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰি দিব আৰু তাৰ বাবে এই দৃশ্যাংশ চৰ চাপৰি অঞ্চলত দেখিবলৈ পোৱা গৈছে। ইয়াৰ দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে, এনেকুৱা দৃশ্য হয়তো অসমৰ চৰ অঞ্চলত আগতে ইয়াৰ পূৰ্বে দেখা পোৱা নাছিলে। কিয়নো এটা বিশ্বাস মুখ্যমন্ত্ৰীও প্ৰায়ে কৈ থাকে যে তেখেতে মিয়া মুছলমানৰ ভোট নিবিচাৰে, তেখেতে বিচাৰিব নাযায়, কিন্তু মিয়া মুছলমানৰ উন্নয়নৰ বাবেও তেওঁলোকে কাম কৰি যাব বুলি উল্লেখ কৰিছে আৰু সেই বিশ্বাসে এই মুহূৰ্তত হয়তো চৰ চাপৰিত থকা এইসকল মুছলমান লোকে সেই কথা বিশ্বাস কৰিছে। তেওঁলোকে কৈছে তেওঁলোকৰ যিবিলাক সমস্যা দীঘলীয়া সময় ধৰি বছৰ বছৰ ধৰি আছে সেই সমস্যা আজিলৈকে সমাধান হোৱা নাই, এই সমস্যাৰ একমাত্ৰ সমাধান মুখ্যমন্ত্ৰীয়ে কৰিব পাৰিব আৰু সেইবাবে এই দৃশ্য দেখিবলৈ পোৱা গৈছে। হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হৈছে, ভাৰত মাতা কি জয় ধ্বনি দিয়া হৈছে অসমৰ চৰত। কেৱল সিমানেই নহয়, নৰেন্দ্ৰ মোদী জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হৈছে। মৰিগাঁও জিলাত এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে। চৰ উন্নয়ন সংগ্ৰাম সমিতিৰ ক্ষেত্ৰত কোৱা হৈছে হিমন্ত বিশ্ব শৰ্মাক তেওঁলোকে ধন্যবাদ জনাইছে, মামাক তেওঁলোকে ধন্যবাদ জনাইছে আৰু কৈছে যে তেওঁলোকৰ চৰ চাপৰিৰ মুছলমানৰ যিবিলাক দাবী আছে, যিবিলাক সমস্যা আছে, এই সমস্যা একমাত্ৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই সমাধান কৰিব পাৰিব আৰু তাৰ বাবেই চৰ চাপৰি এইসকল মুছলমানে ভাৰত মাতা কি জয় ধ্বনি দি হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হৈছে। এই দৃশ্যকেইটা পুনৰবাৰ ফুল এম্বিয়েন্সত আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ। দৃশ্য চাওক, প্ৰত্যক্ষ কৰিছে মৰিগাঁৱৰ দৃশ্যাংশ, মৰিগাঁৱৰ নাঙলিপাৰ চৰত এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে। হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ, ভাৰত মাতা কি ধ্বনি জয় ধ্বনি দি এইসকল চৰ চাপৰি মুছলমান মিয়া মুছলমান তেওঁলোকে ওলাই আহিছে। তেওঁলোকে কৈছে দীঘলীয়া সময় ধৰি তেওঁলোকক বিভিন্ন প্ৰতিশ্ৰুতি কংগ্ৰেছে দি আহিছিলে, কংগ্ৰেছৰ বিধায়কসকলক তেওঁলোকে জয়যুক্ত কৰা আহিছে, কিন্তু তেওঁলোকৰ কাম কংগ্ৰেছে আজিলৈকে কৰি দিয়া নাই। কিন্তু এইসকল মিয়া মুছলমান বিশ্বাসী যে চৰ চাপৰিৰ যিবিলাক সমস্যা সেই সমস্যাৰ সমাধান একমাত্ৰ মামাই অৰ্থাৎ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইহে কৰিব পাৰিব আৰু তাৰ বাবেই চৰ চাপৰিৰ মুছলমান এইদৰে একত্ৰিত হৈছে। বিভিন্ন বয়সৰ লোক আছে, নতুন প্ৰজন্মৰ তাত লোক আছে চৰ চাপৰিৰ, বয়সীয়াল লোক আছে, শিশু আছে, মহিলা আছে, হাতে হাতে প্লে কাৰ্ড লৈ এইদৰে বিজেপিক সমৰ্থন কৰিছে চৰৰ মুছলমান। এনেকুৱা দৃশ্য হয়তো ইয়াৰ আগতে দেখিবলৈ পোৱা যোৱা নাছিলে অসমত। সাধাৰণতে কোৱা হয় চৰ চাপৰি অঞ্চলত য'ত মিয়া মুছলমান আছে সেই অঞ্চলবিলাকত ভাৰতীয় জনতা পাৰ্টী যথেষ্ট দুৰ্বল, সেই অঞ্চলবিলাকত কংগ্ৰেছ হওক, AIDF হওক আদি দল যথেষ্ট শক্তিশালী, তেওঁলোকৰ বিধায়ক থাকে আৰু তেনেকুৱা সংখ্যালঘু বসতি প্ৰধান অঞ্চলত এতিয়া সম্পূৰ্ণ বিপৰীত ছবি আজি দেখিবলৈ পোৱা গৈছে। চৰ চাপৰিৰ মুছলমানে হাতে হাতে প্লে কাৰ্ড লৈ হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ, ভাৰত মাতা কি জয় ধ্বনি দিয়া পৰিলক্ষিত হৈছে। তেওঁলোক একত্ৰিত হৈছে আৰু তেওঁলোকে কৈছে, তেওঁলোকৰ মন্তব্য কেইটামান মুহূৰ্তৰ পিছত দেখুৱাম, তেওঁলোকে বিশ্বাস কৰে, তেওঁলোকে কৈছে একমাত্ৰ মামাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইহে তেওঁলোকৰ সমস্যা সমাধান কৰিব পাৰিব। যিবিলাক দীঘলীয়া সমস্যা আছে তেওঁলোকৰ মৰাপাত খেতিক লৈ, মাটিক লৈ, জৰীপক লৈ, যিবিলাক তেওঁলোকৰ সমস্যা আছে, দীঘলীয়া যিবিলাক দাবী আছে, আজিলৈকে সেই যিবিলাক দাবী তেওঁলোকৰ পূৰণ হোৱা নাই, সেই সকলোবিলাক দাবী চৰ চাপৰিৰ মুছলমানৰ, মিয়া মুছলমানৰ যিবিলাক দাবী সেয়া একমাত্ৰ হিমন্ত বিশ্ব শৰ্মাৰ তথা বিজেপি চৰকাৰেহে সমাধান কৰিব পাৰিব আৰু সেই বিশ্বাসেৰে এইসকল লোকে আজি এইদৰে হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ ধ্বনি, নৰেন্দ্ৰ মোদী জিন্দাবাদ ধ্বনি, ভাৰত মাতা কি জয় আদি ধ্বনি দিয়া পৰিলক্ষিত হৈছে আৰু এই লোকসকল এইদৰে ওলাই অহা পৰিলক্ষিত হৈছে। কিছুদিন পিছতে কংগ্ৰেছে চৰে চৰে গৈ বাগান অভিযান শেষ হোৱাৰ পিছতে চৰে চৰে গৈ জনতাৰ সৈতে কথা পাতিব আৰু তাৰ পূৰ্বে মৰিগাঁৱৰ চৰত এতিয়া এই দৃশ্য দেখিবলৈ পোৱা গৈছে। দৃশ্যটো পুনৰবাৰ আপোনালোকক দেখুৱাই লৈছোঁ, তাৰপিছত মন্তব্য দেখুৱাৰ চেষ্টা কৰোঁ। হিমন্ত বিশ্ব শর্মা জিন্দাবাদ, হিমন্ত বিশ্ব
দৃশ্যাংগ দেখিছে মৰিগাঁৱৰ নাঙলি চাপৰিত দেখিবলৈ পোৱা গৈছে। চৰৰ এইসকল জনতা ওলাই আহিছে মৰিগাঁৱৰ নাঙলি চাপৰিত। এইদৰে তেওঁলোক সমবেত হৈছে। মুখ্যমন্ত্ৰী জিন্দাবাদ ধ্বনি দিছে, প্ৰধানমন্ত্ৰী জিন্দাবাদ ধ্বনি দিছে, ভাৰত মাতা কি জয় ধ্বনি দিছে। আৰু তেওঁলোকে কৈছে চৰ চাপৰি জনতাই দীঘলীয়া সময় ধৰি যিবিলাক সমস্যা, সেয়া লাগিলে মৰাপাত খেতিক হয়, তেওঁলোকৰ মাটিক লৈ হয়, তেওঁলোকৰ অন্যান্য বিষয়ক শিক্ষা দীক্ষা স্বাস্থ্য আদিক লৈ যিবিলাক সমস্যা আছে, সেই সমস্যা একমাত্ৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইহে সমাধান কৰিব পাৰিব। আৰু সেইবাবেই তেওঁলোক একত্ৰিত হয়। এইদৰে হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ আদি ধ্বনি দিয়া পৰিলক্ষিত হৈছে, ভাৰত মাতা কি জয় ধ্বনি দিয়া পৰিলক্ষিত হৈছে। তেওঁলোকে কৈছে দীঘলীয়া সময় ধৰি কংগ্ৰেছৰ বিধায়কক তেওঁলোকে ভোট দি আহিছে, কংগ্ৰেছক ভোট দি আহিছে, বিধায়ক জিকাই আহিছে, তাৰ পাছতো তেওঁলোকৰ সমস্যা সমাধান হোৱা নাই। সেইবাবে এই বয়োজ্যেষ্ঠ লোকসকল ওলাই আহিছে, তেওঁলোকৰ মন্তব্য দেখুৱাওক। নতুন প্ৰজন্মৰ চৰ চাপৰি এইসকল যুৱক ওলাই আহিছে, মহিলাসকল ওলাই আহিছে, শিশুসকল ওলাই আহিছে, সকলোৱে এইদৰে একত্ৰিত হৈছে, কংগ্ৰেছৰ বিধায়কক মুৰ্দাবাদ দিছে আৰু হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ, ভাৰত মাতা কি জয় কোৱা পৰিলক্ষিত হৈছে। যি সময়ত এটা ধাৰণা আছে যে চৰ চাপৰিৰ মুছলমানে বিজেপিক সমৰ্থন নকৰে, মিয়া মুছলমানে বিজেপিক ভোট নিদিয়ে, সেই সময়তে কিন্তু অসমত এখন বিপৰীত ছবি দেখিবলৈ পোৱা গৈছে। মৰিগাঁও নাঙলি চাপৰিত দেখিবলৈ পোৱা গৈছে, য'ত লোকসকল সমবেত হৈ হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ ধ্বনি দিয়া পৰিলক্ষিত হৈছে। আমাৰ লগত মন্তব্য আছে, মন্তব্য টাইম এটৰ দৰ্শকক দেখুৱাই লৈছো। হৈছো মানে কংগ্ৰেছৰ ভিতৰত আমাৰ হয় আগত আছিলো, শান্তি হোৱা নাই, মানে শান্তিটো হোৱা নাই, কাৰণ এই যে আমাৰ এনেকুৱা ব্যৱস্থা যে হৈ গ'ল, ইমান দিন হওক মানে কংগ্ৰেছত ভোট দি আছো, একো কাম কৰা নাই। তাৰিটো মানে একটু ভাবিছোঁ যে সকানী হিচাপত আৰু বেলেগ বেলেগ কামত হিমন্ত বিশ্ব শৰ্মাক ভাল ভাল কাম কৰি আছে, আমাৰ বিৰোধী কৰি আছোঁ, গতিকে আমাৰ লগত এনেকুৱা কৰি আছে। আজিৰ পৰা আমাৰ ৰাইজ লৈ পেলাই আমি নিজে এই বিজেপি দলত মানে সোমাইছোঁ। আজিৰ পৰা মানে বিজেপিৰ দলত থাকি আছে তিনিটা বা চাৰিটা মানুহ আছে, মানুহ কিন্তু অহা নাই, এই টেঙাতলি চৰৰ মানুহ আহিছে, নাঙলি চৰৰ মানুহ আহিছে, আৰু হামুৰ চৰৰ মানুহ আহিছে কেইটামান, কাশীপুৰী মানুহ কেইটামান আহিছে, মানে অলপ অলপ কৰি আহিছে। আশীফ নাজাৰ মানে মুৰ্দাবাদ দিয়া মানে কাৰণটো হ'ল, আশীফ নাজাৰ চৰ যে এলেকশ্যন হৈছে সি একদিনো অহা নাই, মানুহৰ লগত যোগাযোগ কৰা নাই, মানুহে কি খাইছে, ক'ত আছে ক'ত না আছে, ল'ৰা ছোৱালী স্কুলত পঢ়িছে না নাই, একো মানুহক মানে আহি আহি খবৰ পাতি একো লোৱা নাই। স্কুল খুলিব কৈছে, স্কুল খুলিব হ'লেতো জেগা লাগিব, মানুহ থকা এটা নাই, স্কুলত কি কৰিব এতিয়া, থকা ঠাই হ'লেহে মানুহ স্কুলত ল'ৰা ছোৱালীয়ে পঢ়িব পাৰিব। এইটো জেগাত ধৰক 300 মানুহ আছে, ইয়াত তার সম্মুখত 300 মানুষ আছে, আর আগত 500 মানুষ আছে, স্কুল কত কত কেটে বনাই দিব, স্কুল হল দুটা সাপুরিত 10টা সাপুরিত মানুষ আছে, 10টা সাপুরিত হলে 10টা তো স্কুল লাগবে, এতে স্কুল বলে সেই দুটা না তিনটা বনাইছে না চারিটা বনাইছে, 10 জায়গাত মানুষ বয়ে আছে, মানুষ এক গোটত হয়ে পেলাই পুনঃস্থমন দিলে, এক জায়গা থাকিলে দুটা তিনটা স্কুল দিলে আমার হবই। সমর্থন জানাইছে মানে মাননীয় মুখ্যমন্ত্রীক, মানে হম জিন্দাবাদ জানাইছো এই কারণে যাতে আমার রাইজ রাইজর এইখানে অবস্থা যাতে মেজিষ্টু আমার মুখ্যমন্ত্রী ডাঙরে পায় আর যাতে বিহিত ব্যবস্থা আমাক করে দিয়ে যাতে এই গরিব দুঃখিয়া রাইজ হয়েছে। মানে কংগ্রেসের ভিতরত আমরা হয় আগত আছিলো, শান্তি হওয়া নাই, মানে শান্তিটা হওয়া নাই, কারণ এই যে আমার এরকম ব্যবস্থা যে হয়ে গেল, ইমান দিন হোক মানে কংগ্রেস ভোট দিয়ে আসো, একো কাম করে না। তাই যেহেতু মানে একটু ভাবিছো যে সকানী হিচাপত আৰু বেলেগ বেলেগ কামত হিমন্ত বিশ্ব শৰ্মাক ভাল ভাল কাম কৰি আছে, আমাৰ বিৰোধী কৰি আছোঁ, গতিকে আমাৰ লগত এনেকুৱা কৰি আছে। আজিৰ পৰা আমাৰ ৰাইজ লৈ পেলাই আমি নিজে এই বিজেপি দলত মানে সোমাইছোঁ। আজিৰ পৰা মানে বিজেপি দলত থাকি তিনিটা বা চাৰিটা চৰ মানুহ আছে, মানুহ কিন্তু অহা নাই, এই টেঙাতলি চৰৰ মানুহ আহিছে, নাঙলি চৰৰ মানুহ আহিছে, আৰু হামুৰ চৰৰ মানুহ আহিছে কেইটামান, কাশীপুৰী মানুহ কেইটামান আহিছে, মানে অলপ অলপ কৰি আহিছে। আশীফ নাজাৰ মানে মুৰ্দাবাদ দিয়া মানে কাৰণটো হ'ল, আশীফ নাজাৰ চৰ যে এলেকশ্যন হৈছে সি একদিনো অহা নাই, মানুহৰ লগত যোগাযোগ কৰা নাই, মানুহে কি খাইছে ক'ত আছে ক'ত না আছে, ল'ৰা ছোৱালী স্কুলত পঢ়িছে না নাই, একো মানুহক মানে
আহি খবৰ পাতি একো লোৱা নাই। স্কুল খুলিব কৈছে, স্কুল খুলিব হ'লে তো জেগা লাগিব, মানুহ থকা এটা নাই, স্কুল কি কৰিব এতিয়া? থকা ঠাই হ'লে মানুহ স্কুল ল'ৰা ছোৱালীয়ে পঢ়িব পাৰিব। এইটো জেগাত ধৰক 300 মানুহ আছে, ইয়াত তাৰ সন্মুখত 300 মানুহ আছে, আৰু আগত 500 মানুহ আছে। স্কুল ক'ত ক'ত কেইটা বনাই দিব? স্কুল হ'ল দুটা, চাপৰিত 10টা চাপৰিত মানুহ আছে, 10টা চাপৰিত হ'লে 10টাতো স্কুল লাগিব। এতিয়া স্কুল বোলে সেই 2টা না 3টা বনাইছে না 4টা বনাইছে, 10 জেগাত মানুহ বহি আছে। মানুহ একগোটত হৈ পেলাই পুনঃস্থাপন দিলে, এক জেগাত থাকিলে 2টা 3টা স্কুল দিলে আমাৰ হ'বই। সমৰ্থন জনাইছোঁ মানে মাননীয় মুখ্যমন্ত্ৰীক, মানে হম এই জিন্দাবাদ জনাইছোঁ এইকাৰণে যাতে আমাৰ ৰাইজৰ এইখিনি অৱস্থা যাতে মেজিষ্ট্ৰেটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰে পায়, আৰু যাতে বিহিত ব্যৱস্থা আমাক কৰি দিয়ে যাতে এই গৰীব দুখীয়া ৰাইজ জিন্দাবাদ, হিমন্ত বিশ্ব শর্মা জিন্দাবাদ, ভারত মাতা কে।
বিশ্ব শর্মা জিন্দাবাদ, বিশ্ব শর্মা জিন্দাবাদ, হিমন্ত বিশ্ব শর্মা জিন্দাবাদ, হিমন্ত বিশ্ব শর্মা জিন্দাবাদ, ভারত মাতা কে, ভারত মাতা কে, নরেন্দ্র মোদী জিন্দাবাদ, হিমন্ত বিশ্ব শর্মা জিন্দাবাদ, হিমন্ত বিশ্ব শর্মা জিন্দাবাদ, বিশ্ব শর্মা জিন্দাবাদ, হিমন্ত বিশ্ব শর্মা জিন্দাবাদ, হিমন্ত বিশ্ব শর্মা জিন্দাবাদ, ভারত মাতা কে, ভারত মাতা কে, নরেন্দ্র মোদী জিন্দাবাদ, হিমন্ত বিশ্ব শর্মা জিন্দাবাদ, হিমন্ত বিশ্ব শর্মা জিন্দাবাদ, বিশ্ব শর্মা।